বেহাৰবাৰী আউটপোষ্টৰ ৰিচা ছেট্ৰীৰ লগত কিবা থকা যেন পাইছিলে? এইটো নালাগে নেকি এতিয়া ক'বলে? সেইটো হেৰি সেইটো আছিলে নমস্কাৰ পুনৰবাৰ সকলোকে ময়ূৰ মিক্স আসামিছৰ মজিয়ালৈ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে বিদ্যুৎ পাল মহন্ত, নমস্কাৰ একবাৰ। নমস্কাৰ। বেহাৰবাৰী আউটপোষ্টৰ নতুন অচিগৰাকী আছে, এইটো হ'ল লাভ ষ্টৰী। আৰু আচলতে আমাক প্ৰেম লাগে ন? লাগে লাগে, ডেফিনেটলি। মানুহৰ মৃত্যুৰ সময়লৈকে আমাক প্ৰেম লাগিবই, লাগিব। গতিকে প্ৰেম কেনেকুৱা হ'ব লাগে আপোনাৰ মতে? প্ৰেম মোৰ মতে আচলতে ভালপোৱাৰো এটা হেৰি হয়, তে অকল ভালপোৱা বুলি নহয় বহুত আণ্ডাৰষ্টেণ্ডিঙো আহি যায় তাত কথাখিনি। এতিয়া অকল বোলে মানুহজনক ভাল পাই আছে সেইটো কথাই নহয়, তে তোমাৰ ছাপৰ্টো থাকিব লাগিব। আৰু আচলতে প্ৰেম মানে ভাবোঁ তুমি যোনজন মানুহ হয় তাতকৈ এজন ভাল মানুহ হোৱাটোত তোমাক সহায় কৰে, সেই বস্তুটোহে প্ৰেম মোৰ মতে। সৃষ্টি কৰা কিবা এটা, কিন্তু আজিকালিতো দেখা যায় মানে বহুত বছৰীয়া প্ৰেমো ব্ৰেকআপ হৈ যায়, মানে সঁচা প্ৰেম আজিকালি নোহোৱা হয় বুলি ক'ব পাৰি। ক'ব পাৰি, ক'ব পাৰি মানে হয়েই কথা, মানে এশৰ ভিতৰত কেতিয়াবা এটা দুটা ছাকচেছ হয় ন, মেক্সিমাম মানে মানে ব্যৰ্থ হৈ যায় লাষ্টত। প্ৰেমৰ সম্পৰ্ক বৰ্তমান বৰ্তমান সেনেকৈ নাই, আছিলে ডেফিনেটলি, কিন্তু এতিয়া মই যিহেতু প্ৰফেচনেল লাইন এটাত লৈছোঁ, তে মই বৰ্তমান সেইখিনি বস্তুৰ পৰা নিজকে অলপ আঁতৰাই ৰাখিবলৈ বিচাৰিছোঁ। আগতে আছিলে? আগতে আছিলে, মানে এক্টিং লাইনৰ আছিলে নে? এক্টিং লাইনত আছিলে, স্কুলৰ দিনৰ পৰা আছিলে, স্কুলৰ দিনত স্কুলতে লগ পোৱা ফেকাল্টিত আছিলে তেওঁ, বৰ্তমান তেওঁ লাইফত ভাল কৰি আছে। মানে ব্ৰেকআপ ৰিচেণ্ট হ'লনে নে আগতে? ব্ৰেকআপ আগতে হৈছে, আগতে আগতে এতিয়া লোৱা নাই? নাই নাই, এতিয়া মই যিহেতু ক'লোঁ প্ৰফেচনেল লাইন এটাত সোমাইছোঁ বৰ্তমান এইখিনিত। আৰু ইমান হেণ্ডছাম ল'ৰা যদি গাৰ্লফ্ৰেণ্ড নাথাকে বুলি কয় বিশ্বাসে নকৰিব ন? হয়, এইটো প্ৰায় ভাগে হয়, বহুতে সোধেও, কিন্তু মই চবকে ভালকৈ ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ, তে বৰ্তমান সেনেকুৱা নাই। মানে মানে বেহাৰবাৰী আউটপোষ্টৰ ৰিচা ছেট্ৰীৰ লগত কিবা থকা যেন পাইছিলে? সেইটো নালাগে নেকি এতিয়া ক'বলে? সেইটো হেৰি সেইটো আছিলে, খালি এইটো বেহাৰবাৰীত আছিলে ভাল দেখাইছিলে। সেইটো এটা যেনেকে মই ক'লো ন, পল্লৱ দা একদম বহুত মানে ভাবি চিন্তি কিবা এটা মোক ডিজাইন কৰিছিলে, প্ৰথমতে সেই টাচটো দিছিলে, তে সেইটো বেহাৰবাৰীৰ লগে সেইটো সীমিত আৰু। আছিলে আছিলে আছিলে, এইটো ইনষ্টাগ্ৰামতো কিছুমান এতিয়া ৰিচাপ আৰু কমেণ্ট চাগে আহে কিছুমান, যে তোমাৰ নতুন অচিজন ভাল লাগিছে হয় নাই, কিন্তু সেইখিনি বস্তু প্ৰফেচনেল যিহেতু হৈ যায় তে আমি সেইখিনি প্ৰফেচনেলৰ লগে সীমাবদ্ধ ৰাখিবলৈ চেষ্টা কৰোঁ। আচ্ছা, বহুতেতো প্ৰেমৰ কাৰণে ধ্বংস হৈ যায়, সেই হিচাপত আপুনি কি মন্তব্য দিব? মই নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা এইটো ক'ম যে বৰ এটা সোমাই যাব নালাগে, বৰ এটা সোমাই গ'লে কি হয়, তুমি নিজৰ কাৰণেও সময়খিনি দিবলৈ নোৱাৰা, আৰু যেতিয়া তুমি বেছিকৈ সোমাই যোৱা মানে তুমি নিজক নিজক সময় নাই দিয়া, মানে তুমি এটা ধ্বংসৰ পথতে গৈ আছা। সেইটো হয় কিন্তু, তে মই এইটোৱে ক'ম, যিহেতু তুমি ক'লা যে এতিয়া প্ৰেমৰ কাৰণে বহুতো ধ্বংস হৈছে, ধ্বংস হোৱাৰ মেইন কাৰণ সেইটোৱে, কিন্তু তুমি লাগাতকৈ বেছি ইনভল্ভ হৈছা। সেইটো বস্তু ভগৱানৰ মানে বুদ্ধৰো কিছুমান চেয়িঙত কোৱা যায় যে যোনটো বস্তুত তুমি বেছি ইনভল্ভ হৈছা সেইটো তোমাৰ পতনৰো মূল হ'বলৈ পাৰে, তে সেইখিনি বস্তু তুমি সদায় মেইনটেইন কৰি চলিব লাগিব। বেছিকৈ সোমাই গ'লে তাতে কিবা এটা বেয়া হোৱাৰ চান্স থাকে ন? চান্স থাকে, মই নকওঁ যে বেছিকৈ সোমাই গ'লে বেয়াই হ'ব, চান্স থাকে, চান্স থাকে। ঠিক আছে, এনে কেনেকুৱা ছোৱালী ভাল লাগে আপোনাৰ? কেনেকুৱা ছোৱালী মানে কি হেৰিত ক'লে? মানে আৰু দেখাত মানে এনেকুৱা হ'ব লাগে থাকে ন যে ছোৱালী? মোৰ সেনেকুৱা লুক লৈ কথা নাই, মই যে ক'লো ন মোৰ মোৰ লাইফত যদি এড কৰি আছে বোলে মোৰ লাইফৰ পৰা লৈ আছে, মই যদি বেছিকৈ বোলে লাগি থাকিবলগীয়া হৈছে সেইটো বস্তু মোৰ ভাল নাপাম, কিন্তু ছোৱালীজনীয়ে বোলে মই এতিয়া এক্টিঙত সোমাইছোঁ, মোৰ এক্টিঙৰ বস্তুটোত ছাপৰ্ট কৰিছে, এটা দুটা কথা হয়তো মোক কৈছেও যে তোৰ এইখিনি বস্তু অলপ ভাল লাগিলে, মই অকল সেই ছাপৰ্টটোহে বিচাৰোঁ, বেলেগ মোৰ সেনেকুৱা একো ৰিকুৱাৰমেণ্ট নাই, মানে যে বোলে ছোৱালীজনী এনেকুৱা ওখ ছাপৰ্ট সেইবিলাক হ'ব লাগিব সেনেকুৱা একো কথা নাই। এইবাৰ এটা বেলেগ প্ৰশ্ন আহিছোঁ, যেতিয়া বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা গৈছে বিভিন্ন ঠাইলৈ যোৱা হয় এতিয়া, এনে চিনাকি মানুহ ওলালে যে অভিনয় চাই ভাল পাইছোঁ? ওলাই ওলাই, একচুৱেলি অফিচৰ বাহিৰতো কিছুমান মানুহে কি কৰে, বহুত দূৰৰ পৰা আহে, বহুত দূৰৰ পৰা আহি পিনে কিন্তু লগ পাব বিচাৰে, হয়তো অলপ সংকোচ কৰি থাকে ওলাই আহিবলৈ, কিন্তু মই যেতিয়া এনেকৈ ওলাই আহিলোঁ, এনেকৈ ওলাই আহোঁতে মানুহে কয় যে ফটো এখন লওঁ নেকি আপোনালোকৰ, চবকে ভালকৈ ট্ৰিট কৰিবলৈ চেষ্টা কৰোঁ। এনে আগতে ভবা আছিল নে এটা সময়ত মূলত তোমাৰ চেলফি ল'ব? একদম ভবা নাছিলোঁ, একদমেই ভবা নাছিলোঁ, সেইটো ভাবি ভাল লাগে ডেফিনেটলি, যিহেতু এক্টিং লাইনটোত সোমাইছোঁহে অলপ
অলপ আগৰ পৰা তে হেতু ভাবি ডেফিনেটলি ভাল লাগে কিন্তু এতিয়া যেতিয়া হৈ যায় বস্তুটো হেতু মানে এটা ভাল লাগে আৰু ভাল লাগে আৰু কেতিয়াবা নিজকে মানে পুলিচ যেন লাগে নেকি ডেস্ক টেষ্ট পিন্ধি যেতিয়া বাইকখন চলাই যাব ড্ৰেছ পিন্ধি যাব প্ৰথম প্ৰথম হেতু হোৱা নাছিলে প্ৰথম প্ৰথম মোৰ বডি ল্যাংগুৱেজটো ইমানটা অহা নাছিলে কিন্তু এতিয়া আমি যিহেতু 10-12 ঘণ্টা একেটা জেগাতে থাকিব লাগে মই যদি নিজৰ পৰা সেই বডি ল্যাংগুৱেজটো নানো তে মানে মোৰ সেইটো এক্টিঙতো ফুটি নুঠিব তে এতিয়া ডেফিনেটলি এটা ফিল আহি যায় মানে আৰু মেইন ড্ৰেছটো পিন্ধাৰ পিছত এতিয়া মই এটা বেলেগ এটা বডি ল্যাংগুৱেজৰ কথা পাতিম যেই মোৰ ড্ৰেছটো মই পিন্ধি দিলোঁ এটা মোৰ বেলেগ এটা হেৰি হৈ যাব মানে ইমোশ্যন হৈ যায় ভাল লাগিলে আৰু গোটেই গেটআপটোৰ বিষয়ে আপুনি কি ক'ব গোটেই যিটো টেকনিচিয়ান থাকে কেমেৰা পাৰ্চন থাকে আৰু মেকআপ আৰ্টিষ্ট থাকে এনে আপোনাক প্ৰথম মেকআপ কোনে দিছিলে মোক শ্যামল দা বুলি এজনে দিছিলে শ্যামল দা তেওঁ বহুত ভাল মানুহ খুব ফানি হয় তেওঁ ফানিও হয় আৰু তেওঁ থাকিলে মানে জমি থাকে ছেটটো জমি থাকে তে কি হয় তেওঁ মোক প্ৰথম মেকআপ দিছিলে আৰু তেওঁ বহুত ছাপৰ্টিভো হয় তেওঁ মোক যদি এটা দুটা মোৰ ইফাল সিফাল হৈছে তেওঁ মোক কয়ো যে তোমাক এইটো চিনত ইমান এটা গপচ লগা নাই তুমি অলপমান গপচত থাকিব তেওঁ বহুত তেওঁ অভিজ্ঞতাও হৈছে আৰু ডেফিনেটলি বহুত ছাপৰ্টিভ আমাৰতো তেখেতে কৰিছিলে গুণগুণৰ তেখেতে কৰিছিলে হয় নেকি বহুত ভাল বহুত ভাল খুব জমনি মানে জমনি কৰি দিব ভাল লাগে ভাল লাগে আৰু মানে গোটেই টীমত এজন তেনেকুৱা লাগে কিন্তু লাগে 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 সব মানে কেতিয়াবা বোৰ হৈ থাকে কিবা হৈ থাকে ন তে ঘপকে জমাই দিয়ে ঘপকে জমাই দিয়ে ঘপকে জমাই দিয়ে ভাল লাগিলে লাভ ষ্টৰী জানি পেলাই আৰু শেষত কিবা এটা কৈ দিয়ক শেষত এইটোৱে মই আকৌ এবাৰ ক'ম যে ইমান বছৰে আপোনালোকে মৰম দিছে মই আশা কৰিছোঁ মোকো আঁকোৱালি ল'ব মই দুমাহে হৈছে প্ৰায় আৰু ভাল কৰি যাম এতিয়াও মই কোৱা নাই যে মই এতিয়াও একদম পাৰফেক্ট হৈছোঁ বুলি পাৰফেক্ট আচলতে কেতিয়াও হ'ব নোৱাৰে মানুহ কিন্তু ডেফিনেটলি মই আৰু চেষ্টা কৰি যাম আপোনালোকৰ কিবা কিবি ক'ব থাকিলে আপোনালোকে ক'ব মেছেজো কৰিব মোক সেইখিনিয়ে আৰু মৰম দি যাব বুলি আশা কৰিছোঁ আৰু কেতিয়াবা বেয়া অভিজ্ঞতাৰ সন্মুখীন হৈছিলে নেকি বেয়া ডেফিনেটলি থাকে মানুহৰ লাইফত এইটো হৈছে কিছুমান ইনচিডেণ্ট মই অকল এক্টিং ৰিলেটেড নকওঁ যে বোলে পঢ়া শুনা ৰিলেটেডো হয় কিন্তু আচলতে সেই বেয়াবোৰ হোৱাৰ পিছতহে তুমি নিজক চিনি পাবলৈ ধৰা যে এই বেয়াখিনি মোৰ লগত হ'ল আচ্ছা মানে মই এই বেয়াটো যে কৰিছোঁ মোৰ ভাল এইটো হয় বেয়াটো থাকিলে ভালটো তুমি দেখা পোৱা কিবা এটা শিকাই থৈ যায় ন ডেফিনেটলি বেয়াটো থাকিবই ঠিক আছে ভাল লাগিলে লগ পাই ইমানখিনি সময় দিলে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ নেক্সট প্ৰেংকল আহিছে তাত লগ পাই আছোঁ অ'কে ঠিক আছে চাইডকৈ গাড়ীখন ব্ৰেক মাৰি দিলে নহয় গাড়ী ৰখাই নহ'লে ছাৰে ওলাই দৌৰ মাৰিলেই নহয় ছাৰ ওলাই গ'ল মই বোলো আকৌ কাক খেদিছে চাইছোঁ আকৌ চাইছোঁ হা সিপিনে পা টুকুচ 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 সেই হাল আহি আছে নহয় ছাৰক দেখাৰ লগে লগে দৌৰ মাৰিলে ছাৰো পিছে পিছে দৌৰ মাৰিলে ছাৰ সিপিনে দৌৰ মাৰি গ'ল মই পিছে পিছে দৌৰ মাৰি গৈ এইখিনি পালোগৈ মাজতে দেখিলোঁ বুৱতি নৈ আমাৰ ভৰলু নৈখন মই সিপিনে দি গ'লোঁ ছাৰ ইপিনে দি গ'ল তাৰপিছত যেতিয়া দুইটা আমি সেই প্ৰকাণ্ড দলংখনৰ ওচৰ পালোগৈ সিহঁত দুটা দলঙৰ মাজত পেপুৱা লাগিলে আৰু ছাৰে ময়ে গৈ তাহাঁতক ধৰি পেলালোগে তেতিয়াহে থমকি ৰৈছে হেহাল অ চানমাৰি নাৰ্চাৰী ইমান ধুনীয়াকৈ ড্ৰেছক্ৰিপশ্যনটো দিয়াৰ পিছতো সেয়া তুমি চানমাৰি নে নাৰ্চাৰী ধৰিব পৰা নাইনে